রাজ্যত এতিয়া উখল মাখল পরিবেশ আহি পালে হেপাহর ভোগালী পিছপৰি থকা নাই নামনি অসমৰ বৰপেটা জিলাৰ হৰভোগো আৰু বৰনগৰবাসীয়ে এতিয়া উলহ মালাহত ব্যস্ত ভোগালীক আদৰিছে গৃহিণী বোৱাৰী সকলোৱে সকলোৱে এতিয়া তিল পিঠা নাৰিকল পিঠা তেল পিঠা বৰা পিঠা সকলোবোৰ বনাই সাজু ভোগালীক আদৰিবলৈ তাতে আকৌ আজি উৰুকা সকলোকে ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ বহুত ওপৰত উঠি আছোঁ আৰু এয়া পৰিৱেশ হৈছে সৰভোগৰ আমগুৰি আজি হৈছে ভোগালীৰ উৰুকা আৰু উৰুকাৰ নিশা হাঁহে মাহে একেলগে আমি সকলোৱে খাম সমান্তৰালকৈ অহাকালিৰ দিনটো অৰ্থাৎ উৰুকাৰ পিছৰ দিনাখন আমি ভেলাঘৰ মেজি এইবোৰ আমি উমলম আৰু এয়া দেখিছোঁ সুন্দৰ এটা ভেলাঘৰ আৰু সৰভোগৰ এয়া পৰিৱেশ আমগুৰিৰ পৰিৱেশ আৰু ইয়াক মাঘ বিহুৰ শুভেচ্ছা জনালোঁ আমাৰ অসমীয়া স্বাভিমান গামোচাখনৰ সুন্দৰকৈ লিখিছে মাঘ বিহুৰ শুভেচ্ছা জনালোঁ আৰু আমাৰ অসমৰ আন স্বাভিমান জাপি গামোচা সুন্দৰ এটা পৰিৱেশ হয়তো এনেকুৱা এটা পৰিৱেশ আপুনি কেতিয়াও আগতে দেখা নাই সঁচা কথাত ক'বলৈ গ'লে মোৰ বহুতেই বেছি ভাল লাগিছে কাৰণ ইয়াৰ পৰা বেছি দূৰ নহয় মোৰ ঘৰ আৰু সঁচাকৈয়ে আমি যে উজনি অসমত দেখিবলৈ পাইছিলোঁ আগতে এনেকুৱা ধৰণৰ ভেলাঘৰ নানান ধৰণৰ ভেলাঘৰ আমি নিউজত চাইছিলোঁ আমি বিভিন্ন ছেটেলাইট চেনেল অন কৰি পেলাই চাইছিলোঁ আজি মোৰ সৌভাগ্য যে এনেকুৱা এটা ভেলাঘৰ মোৰ নিজৰ ঠাইত হৈছে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ যিসকলে এইটো নিৰ্মাণ কৰি উলিয়াইছে আৰু এই সুন্দৰ পৰিৱেশ বহুত বেছি ভাল লাগিছে এই পৰিৱেশটো আৰু পুনৰ কৈছোঁ আজি হৈছে ভোগালীৰ উৰুকা আৰু উৰুকাৰ দিনাখন এনেকুৱা এটা পৰিৱেশত আহি মই সঁচাকৈ আপ্লুত হৈ পৰিছোঁ কেনেকুৱা লাগিছে ভাল লাগিছে ভাল লাগিছে আৰু তুমি নাচিবা আজি নেকি আৰু এয়া হৈছে সৰভোগৰ জীয়ৰীসকল আৰু এওঁলোকে উলাহত আহিছে কাৰণ কিয় আহি পাইছে আমাৰ ভোগৰ ভোগালী কেনেকুৱা লাগিছে আজি তোমাৰ ভাল লাগিছে আৰু এয়া সুন্দৰকৈ সাজি কাচি আহিছে আৰু কণমানি মাইনাকেইজনীও আছে কণমানি মাইনাকেইজনী আছে সকলোৱে নাচিবা ন অকণমান পিছতে সকলোৱে নাচিব অকণমান পিছতে আৰু এয়া হৈছে সৰভোগৰ পৰিৱেশ
আৰু আজি হৈছে ভোগালীৰ উৰুকা আৰু এই যে উৰুকাৰ বতৰ বা মাঘৰ বিহুৰ বতৰত আসলে আমাৰ অসমীয়াসকলৰ গাতত নাইকিয়া হয় হ্যাঁ যে হিপিনীসকল হ্যাঁ আজি আমাৰ আইতাসকল হ্যাঁ আমাৰ জিয়ৰীসকল বোৱাৰীসকল আমাৰ দাদাসকল আমাৰ জ্যেষ্ঠসকল সকলোৰে আসলে এই মাঘৰ বিহু আহিলে যে ভোগালীৰ যে আনন্দত মতলীয়া হৈ পৰে আনন্দত মতলীয়া হৈ পৰে সমানকৈ সাজি উলিয়াই ভেলাঘৰ আৰু বৰ্তমান উজনিকে নামনি সকলোতে চলি আছে এক বিহু প্ৰতিযোগিতা ভেলাঘৰ সজাৰ প্ৰতিযোগিতা খুব এটা ভাল প্ৰতিযোগিতা বুলি ক'ব লাগিব আৰু সকলোৱে যি ক'ভিড সৃষ্ট পৰিৱেশ আছে যি এছঅপি দিছে সেই এছঅপি মানি পেলাই সুন্দৰকৈ উদযাপন কৰিবলৈ সাজু হৈছে এই যে আমাৰ ভোগালীৰ আনন্দ বা আমাৰ যি উৰুকা বা আমাৰ যি ভোগালী বিহু এয়া আনন্দত মতলীয়া হৈ পৰিব সকলোৱে উদযাপন কৰিব আৰু এটা মেজি দেখুৱাইছোঁ এয়া মেজিৰ পৰিৱেশ এইটো এটা মেজি আৰু এতিয়া সকলোতে এনেকুৱাকৈ মেজি নিৰ্মাণ কৰিছে এতিয়া সকলোৱে এনেকৈ মেজি নিৰ্মাণ কৰিছে আৰু ভোগালী যি উৰুকা উৰুকাৰ নিশা সুন্দৰকৈ ইয়াত থকাৰ পিছত ৰাতিপুৱাৰ ভাগতে এয়াই মেজিত জুই জ্বলাব আৰু সকলো সেই জুইত প্ৰতিজ্ঞাবদ্ধ হ'ব যে আমি অসমীয়াসকল সদায় একেলগে থাকিম আমাৰ অসমীয়াসকলৰ মাজত যাতে কোনো ধৰণৰ ভেদাভেদৰ সৃষ্টি নহয় আমাৰ অসমীয়াসকলৰ মাজত যাতে কেতিয়াও ধৰণৰ কোনো ধৰণৰ কাজিয়া সৃষ্টি নহয় আমি সকলো অসমীয়া সেই উমত সেই জুইত আমি প্ৰতিজ্ঞাবদ্ধ হ'ম যে আমি অসমীয়াসকল সদায় এটা মৰমৰ এনাজৰিয়ে থাকিম যি মৰমৰ এনাজৰিয়ে কোনো বহিৰাগত শত্ৰুৱে ভাঙিব নোৱাৰে ছিঙিব নোৱাৰে আৰু আমাৰ অসমখন আগুৱাই যাব আমাৰ অসমীয়াৰ মৰমৰ আবেগৰে আমাৰ অসমীয়া যে স্বাভিমান বিহু সেই বিহুৰ আবেগৰে আমাৰ অসমীয়া ভোগালী বিহু আনন্দত আমি সকলোৱে মতলাই আহিব পাৰিম আৰু সেই প্ৰতিজ্ঞা ল'ম অহাকালিৰ দিনটোত। চুৰি চুৰি কৰি হাতৰে লোহৰ গামখাৰু মই আনি দিম আমাক নো ভাল পাবানে আমাৰ নো বিহু তলি হবা তুমি নাচনি দেহা তোমাৰ লাৱনি হব বিহু শুৱনি নাচ নাচনি অহ ময়ো নোহোকৈ ঢুলীয়া মৰম তুমি দিবানে মৰম তুমি দিবানে।